নমস্কার বন্ধু বান্ধৱীসকল, হপুন সাগৰলৈ স্বাগতম জনাইছোঁ আপোনালোকক। আজি মই আপোনালোকৰ ওচৰত আলোচনা কৰিবলৈ ওলাইছোঁ সপোনত হৰিণা দেখা। কাৰণ যিহেতু এনেকুৱা সপোনবোৰ সকলো ব্যক্তিয়ে নেদেখে, আৰু যিসকল ব্যক্তিয়ে দেখে তেওঁলোক বহুত ভাগ্যৱান ব্যক্তি হয়। আৰু সপোনত যি অৰ্থ আপোনালোকৰ হৰিণা দেখাৰ, ইয়াৰ যদি অৰ্থ আপোনালোকে জানে তেতিয়াহ'লে আচৰিত হ'ব যে ইয়াৰ অৰ্থ বহুত ভাল। কাৰণ সপোনত হৰিণা লাখৰ ভিতৰত এজন বা দুজন ব্যক্তিয়েহে দেখে। কাৰণ সপোনত হৰিণা দেখা ব্যক্তিজনৰ জীৱনত যদি বহুতো পৰিচানী বা সমস্যাত যদি বহুত দিনৰ পৰা তেওঁ ভুগি থাকে, বা কোনো কামত তেওঁ ছাকচেছ হ'ব নোৱাৰে, বা জীৱনটো বহুত তলৰ খাপলৈ যদি গুচি যায়, তেনে অৱস্থাত বহুত চিন্তা চৰ্চাত কৰি থকাৰ ফলত যদি কোনো ব্যক্তিয়ে যদি সপোনত হৰিণা দেখে আৰু হৰিণে যদি দৌৰি থকা দেখে, তেতিয়াহ'লে সেইজন ব্যক্তিৰ সপোন শাস্ত্ৰ অনুসৰি সেইজন ব্যক্তিৰ জীৱনটো অতি সোনকালে অতি তীব্ৰ গতিত বদলি হ'বলৈ যায়। কাৰণ যি অৱস্থাত তেওঁ সপোন দেখিছে, কাৰণ এনেকুৱা সকলো ব্যক্তিয়ে বা সকলো অৱস্থাত ভাল অৱস্থাত সকলো ব্যক্তিয়ে হৰিণা নেদেখে, হৰিণা এনেকুৱা ব্যক্তিয়ে দেখে যিবোৰ ব্যক্তিৰ বহুত দিনৰ পৰা বহুত চিন্তাত বহুত ডিপ্ৰেশ্যনত ভুগি থাকে, কোনো সমস্যাৰ সমাধান বিচাৰি নাপায় তেওঁলোকে। কিন্তু তেওঁলোকক ভগৱানে কিছুমান সপোনৰ দ্বাৰা সংকেত দিয়ে, যদি সপোনত হৰিণা পোহোঁ তেনে ব্যক্তিয়ে দৌৰি থকা দেখে, তেতিয়াহ'লে গম পাব যে সেইজন ব্যক্তিৰ জীৱনত অতি সোনকালে ডাঙৰ বদলাব আহিব। ডাঙৰ তেওঁলোকৰ যি টকা পইচাৰ লগত হওক বা পৰিয়ালৰ কোনো ব্যক্তিৰ লগত যদি ভাল হোৱা নাই, যদি কাজিয়া পেচাল হৈ পেলাই যদি সাংসাৰিক জীৱন যদি বহুতো দুখ কষ্টৰে যদি ভোগ কৰি আছিলে, কিন্তু এনে সপোন দেখাৰ পিছত সেই দুখ কষ্ট অতি সোনকালে দূৰ হ'ব, অতি তীব্ৰ গতিত তেওঁ জীৱনটো উন্নতি হ'বলৈ যাব। গতিকে আৰু যদি সপোনত হৰিণা যদি একেলগে খেলি থকা দেখে, তেতিয়াহ'লে এইটো এটা অতি ভাল সপোন হয়। এনেকুৱা সপোন দেখিলে পৰিয়ালৰ কোনো ব্যক্তিৰ লগত যদি আপোনাৰ মাত বোল নাছিলে, বা নিজৰ ঘৰখনৰ যদি কাজিয়া পেচাল এনিটাইম যদি হৈ থাকে, এনেকুৱা সপোন দেখাৰ পিছত কিন্তু এনে কাজিয়া পেচাল লাহে লাহে কমি আপোনালোকৰ যি সুখৰ শান্তিৰে জীৱন কটাব পাৰিব। ফেমিলিত আপোনালোকৰ ইটো আনটোৰ লগত যদি মাত বোল নাছিলে, কিন্তু এনেকুৱা সপোন দেখাৰ পিছত সিহঁতে মিলা মিছা অতি সোনকালে বাঢ়িব। যিহেতু হৰিণ ভগৱানৰ বস্তু হয়, আৰু হৰিণ সপোনত দেখা ব্যক্তিজনে কিন্তু সপোন শাস্ত্ৰ অনুসৰি সেই ব্যক্তিজনী যদি সপোনত হৰিণা কেনেবাকৈ দেখে, ৰাতিপুৱা তেওঁ ভগৱানক আৰাধনা কৰিব লাগে। কাৰণ এইটো এটা অতি ভাল সপোন হয়, আৰু এই সপোন দেখিলে কাকো শ্বেয়াৰ কৰিব নালাগে। গভীৰ নিন্দাত যদি আপুনি কেনেবাকৈ হৰিণা যদি দেখিছে, খেলি থকা দেখিছে আৰু দৌৰি থকা দেখিছে, দৌৰি থকা দেখাটো অতি ভাল সপোন হয়। দৌৰি থকা দেখিলে আপোনাৰ ব্যৱসায়ো যদি আপুনি কৰি আছে, যদি লাভ হোৱা নাই বহুত দিনৰ পৰা, আপুনি যদি বহুত চিন্তাত পৰি আছে, কিন্তু এনে সপোন দেখাৰ কিছুদিনৰ পিছৰ পৰা চাব আপোনাৰ ব্যৱসায়ত অতি সোনকালে অতি তীব্ৰ গতিত লাভ হ'ব ধৰিব। আৰু যদি কিবা কাম আপুনি হাতত লৈছে, সেই কামো আপোনাৰ তীব্ৰ গতিত আগবাঢ়ি যাব। গতিকে সপোনত হৰিণা দেখাটো এটা অতি ভাল সপোন হয়। সকলো ব্যক্তিয়ে নেদেখে, সপোন শাস্ত্ৰ অনুসৰি এনে সপোন দেখিলে কাকো শ্বেয়াৰ কৰিব নালাগে। গতিকে আপোনালোকে সপোনত হৰিণা কেনে অৱস্থাত দেখিছে মোক কমেণ্ট কৰি জনাব। আজি এই দুটা অৱস্থাৰ কথা ক'লোঁ। গতিকে আজিলৈ ইমানে আছিলে, ধন্যবাদ।